নমস্কার বন্ধুসকল, প্ৰতি শনিবাৰে নিশা প্ৰচাৰিত ডাক্তৰ ভূঞাৰ স্বাস্থ্য সংবাদলৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ। ইতিমধ্যে যোৱা সপ্তাহৰ পৰা মই ডায়েবেটিছৰ বিষয়ে কেইটামান খণ্ড আপোনালোকক কম বুলি ইতিমধ্যে আপোনালোকে গম পাইছে, আৰু যোৱা খণ্ডটিত মই আপোনালোকক ডায়েবেটিছৰ ইতিহাস, ডায়েবেটিছ নামটো কেনেকৈ হ'ল, কেতিয়া প্ৰথম ইনচুলিনৰ ব্যৱহাৰ কৰা হ'ল, এইবিলাক কথা কৈছিলোঁ। যে লগত কৈছিলোঁ যে 42 কোটি ডায়েবেটিক বা মধুমেহ ৰোগী বৰ্তমান পৃথিৱীত আছে, তাৰে প্ৰায় 8 কোটিয়ে হৈছে ভাৰতবৰ্ষত। গতিকে ভাৰতবৰ্ষটি এক অভিশাপ স্বৰূপ হৈ উঠিছে, ভাৰতবৰ্ষ ডায়েবেটিক হাবত পৰিণত হৈছে। প্ৰধান কাৰণসমূহ তেতিয়া কৈছিলোঁ যোৱা সংখ্যাত, বিশেষকৈ যে শ্ৰম বিমুখতা, চেঞ্জিং আৱাৰ লাইফ ষ্টাইল, যিটো চহৰমুখী প্ৰৱণতা, এইবিলাকৰ কাৰণে ডায়েবেটিছ ৰোগৰ ভাৰতবৰ্ষত দ্ৰুতভাৱে প্ৰসাৰিত হৈছে, এক অভিশাপ স্বৰূপ হৈ উঠিছে ভাৰতবৰ্ষত। প্ৰতি 7জনৰ এজন ভাৰতীয় এতিয়া মধুমেহ ৰোগত আক্ৰান্ত। গতিকে আজিৰ খণ্ডটিত মই ক'ব ওলাইছোঁ যে মধুমেহ ৰোগ কি আৰু ই কিয় হয়। আজিৰ খণ্ডটি মই এইখিনি কথাই বুজাম। আজিৰ খণ্ডটি অকণমান বুজিবলৈ অকণমান অসুবিধা হ'ব পাৰে, সেইকাৰণে মই খুব সহজতে আপোনালোকক কিছুমান কথা বুজাই দিম, আপোনালোকে নিশ্চয় বুজি পাব যে মধুমেহ ৰোগ কি আৰু কিয় হয়। আমি সকলোৱে গম পাওঁ যে চুগাৰ বাঢ়ে, মানে গ্লুক'জ, চুগাৰ মানে হ'ল গ্লুক'জ বাঢ়ে বডিত, সেইটোকে ডায়েবেটিছ বুলি কয়, আৰু তাৰ ফলত মানুহজনৰ নানা ধৰণৰ বিকাৰ ঘটে পিছলৈ। কিন্তু আমি অকণমান ডিপলি কথাখিনি অকণমান বা সূক্ষ্মভাৱে আলোচনা কৰোঁ। আমি জানো যে আমাৰ শৰীৰটো বহুতো সৰু সৰু কোষেৰে গঠিত, আৰু প্ৰত্যেকটো কোষতে, প্ৰত্যেকখনতে কিছুমান ৰাসায়নিক বিক্ৰিয়া সংঘটিত হৈ থাকে, কেমিকেল ৰিয়েকশ্যন হৈ থাকে, আৰু এই ৰাসায়নিক বিক্ৰিয়াবিলাকৰ কাৰণে আমি, আমাৰ শৰীৰটো চলি থাকে, সকলো কাম কাজ নিয়াৰিকৈ চলি থাকে আমাৰ শৰীৰত, এই কথা আমি সকলোৱে জানো। গতিকে এই ৰাসায়নিক বিক্ৰিয়াবিলাক সংঘটিত হৈ থাকিবলৈ চবতকৈ বা সকলোতকৈ ইম্পৰ্টেণ্ট যিটো বস্তু, সেয়া হ'ল লাগে আমাক শক্তি। শক্তি মানে এনাৰ্জি। গতিকে এই এনাৰ্জি প্ৰতিখনতে, ৰাসায়নিক বিক্ৰিয়া প্ৰত্যেকটা কোষতে চলি থাকে। গতিকে এই ৰাসায়নিক বিক্ৰিয়া চলিবলৈ আমাক এনাৰ্জি লাগিব। গতিকে এই এনাৰ্জি আমি ক'ৰ পৰা পাওঁ? এনাৰ্জি আমি পাওঁ গ্লুক'জৰ পৰা। গতিকে গ্লুক'জ হৈছে শক্তিৰ উৎস, সেইটো গতিকে আমি গম পালোঁ যে গ্লুক'জ শক্তিৰ উৎস। গ্লুক'জ ক'ৰ পৰা আহে? গ্লুক'জ আহে আমি খোৱা খাদ্যৰ পৰা, আহাৰৰ পৰা। আহাৰৰ পৰা গ্লুক'জ আহে, আমাৰ বডিত মেটাবলিজিম হয়, ষ্টমাকত, আমাৰ ইণ্টেষ্টাইনত মেটাবলিজিম হয়, তাৰপিছত তাৰ পৰা গ্লুক'জবিলাক ৰক্ত প্ৰৱাহিক ধমনী বা ব্লাড ভেচেলছবিলাকৰ দ্বাৰা শৰীৰৰ বিভিন্ন কোষলৈ গুচি যায়। কিন্তু গুচি যায় ব্লাড ভেচেলবিলাকে গ্লুক'জ আহাৰৰ পৰা সংগ্ৰহ কৰি লৈ যায় হয়, কিন্তু এই কোষবিলাকৰ ভিতৰত ডিৰেক্টলি সোমাই দিব নোৱাৰে। আমাৰ ৰক্ত প্ৰৱাহিকা যিবিলাক ধমনী বা হেৰি আছে, এইবিলাকে গ্লুক'জটো লৈ যাব পাৰে, কিন্তু চেলবিলাকৰ ভিতৰত বা কোষবিলাকৰ ভিতৰত সোমাই দিব নোৱাৰে। কিয় নোৱাৰে? কাৰণ প্ৰত্যেকটো কোষতে এজন, ধৰি লওক এজন দুৱাৰখীয়া থাকে। দুৱাৰখীয়াজনৰ নামটো ইয়াত হৈছে গ্লুট4, বেলেগ ধৰণৰ নাম তাত গেট কিপাৰজনৰ, যে গ্লুট4 বা গ্লুট4 বুলি কয়। তো প্ৰত্যেক চেলতে গ্লুট4 থাকে, গ্লুট4 থাকে, ই হ'ল দুৱাৰখীয়া। ই দুৱাৰখন খুলি দিলেহে চেলৰ ভিতৰত গ্লুক'জ সোমাব পাৰে। গতিকে যেতিয়ালৈকে গ্লুট4ে দুৱাৰখন খুলি নিদিব, তেতিয়ালৈকে কোষ এটাৰ ভিতৰত গ্লুক'জ সোমাব নোৱাৰে। কিন্তু কথা হ'ল, এই গ্লুট4ক আৰু কোনে নিৰ্দেশ দিয়ে যে দুৱাৰখন খোলা বুলি? কোনোবাইতো ক'ব লাগিব, তাক এটা ছিগনেল দিব লাগিব যে দুৱাৰ খোলা, গ্লুক'জ সোমাব লাগে। হয়, এইখিনিতে আমাৰ সকলোৰে চিনাকি ইনচুলিনৰ কথা আহি পৰে। আমি জানো ইনচুলিন আজি সকলোৰে মুখে মুখে। এই ইনচুলিন নামৰ যিটো হৰম'ন আমাৰ বডিত থাকে বা শৰীৰত থাকে, এই ইনচুলিনটোৱে ছিগনেল দিয়ে যে সোমাব লাগে, গ্লুট4ে দুৱাৰ খুলিব লাগে নে নালাগে। ইনচুলিনটো ক'ৰ পৰা আহে? ইনচুলিনটো নিৰ্গত হয়
পেংক্রিয়াস নামৰ আমাৰ যিটো এটা অংগ আছে শৰীৰত, এই পেংক্রিয়াসৰ পৰা, পেংক্রিয়াস বা অগ্নাশয় বুলি কয়। পেংক্রিয়াসত প্ৰায় চাৰি প্ৰকাৰৰ সেল থাকে। এটা হ'ল বিটা সেল, আলফা সেল, তাৰপিছত এফ সেল আৰু ডেল্টা সেল। আলফা, বিটা, ডেল্টা আৰু এফ সেল, এনেকুৱা ধৰণে কেইটামান সেল থাকে। গতিকে ইয়াৰে ভিতৰত যিটো বিটা সেল, এই বিটা সেলৰ পৰা আমাৰ সকলোৰে চিনাকি ইনসুলিনটো নিৰ্গত হয়, আৰু আলফা সেলৰ পৰা গ্লুকাগন বুলি এটা হৰমোন নিৰ্গত হয়। তেনেকৈ ডেল্টাৰ পৰা সোমাটোষ্টেচিন বুলি এটা হৰমোন নিৰ্গত হয়, আৰু এফ সেল তাৰ পৰা পলিপেপটাইড চি নিৰ্গত হয়। কিন্তু আজি আমাৰ আলোচনাৰ বিষয়বস্তু হৈছে ইনসুলিন। আমি গম পালোঁ ইনসুলিনে ছিগনেল দিয়ে গ্লুটফৰক, গ্লুটফৰে দুৱাৰ খুলি দিয়ে, তেতিয়াহে গ্লুক'জ চেলত সোমায়। গতিকে মেইন বস্তুটো হৈছে ইনসুলিন, যিটো পেংক্রিয়াসৰ পৰা, পেংক্রিয়াসৰ বিটা সেলৰ পৰা নিৰ্গত হয়। গতিকে আমি এতিয়া শৰীৰত গম পালোঁ যে গ্লুক'জৰ মাত্ৰা কম বৃদ্ধিৰ ক্ষেত্ৰত মুখ্য ভূমিকা পালন কৰে ইনসুলিনে। গতিকে এই ইনসুলিনটো তাৰমানে কিবা এটা ডিফেক্ট হ'ব লাগিব, তেতিয়াহে আমাৰ শৰীৰত হয় চুগাৰৰ পৰিমাণ বাঢ়ি যাব, হয় ইনসুলিনটোৰ কাম কাৰ্যক্ষমতা কমি যাব লাগিব, বিটা সেলৰ কিবা বেমাৰ হ'ব লাগিব, বা পেংক্রিয়াসৰে কিবা বেমাৰ হ'ব লাগিব। হয় পেংক্রিয়াসৰ কিছুমান বেমাৰ যেনে পেংক্রিটাইটিছ বা পেংক্রিয়াসৰ কেঞ্চাৰ বেমাৰ, বিটা সেলৰ কিছুমান জেনেটিক বেমাৰ আছে, কিছুমান হৰমনেল বেমাৰ আছে যেনে এক্ৰোমেগালি, কুচিং চিনড্ৰম, টাৰ্নাৰ চিনড্ৰম, এইবিলাকত এই পেংক্রিয়াসটোৰ পৰা কি হয়, ইনসুলিনবিলাক নিৰ্গত হ'ব নোৱাৰে বা নিৰ্গত হ'ব নোৱাৰে, ইনসুলিন কমকৈ ওলায়। গতিকে হয় ইনসুলিন কমকৈ ওলাব লাগিব, নহয় ইনসুলিন ঠিকেই ওলায় পেংক্রিয়াসৰ পৰা, কিন্তু তাৰ শক্তি যিটো কাৰ্যক্ষমতাটো হ্ৰাস পায়। গতিকে এই দুটা প্ৰধান কাৰণতে ইনসুলিনৰ আমাৰ শৰীৰত চুগাৰৰ পৰিমাণ বাঢ়ি যায়। গতিকে মধুমেহ কিয় হয় এই কথাটো আমি গম পালোঁ যে মধুমেহ হ'ব লাগিলে ইনসুলিনৰ, হয় পেংক্রিয়াসৰ পৰা ইনসুলিন কমকৈ নিৰ্গত হ'ব লাগিব, বিভিন্ন বেমাৰত ক'লোঁ, পেংক্রিটাইটিছ, পেংক্রিয়াসৰ কৰ্কট ৰোগ, কিছুমান হৰমোনজনিত ৰোগ, কেতিয়াবা মাম্পছ, ৰুবেলা, এনেকুৱা ধৰণৰ ভাইৰেল ইনফেকশ্যনৰ পিছতো পেংক্রিয়াসৰ ডিফেক্ট হয়, ইনসুলিন নিৰ্গত হোৱাটো কমি আহে। গতিকে হয় কমি আহিব লাগিব, নহয় ইনসুলিন ঠিকেই ওলাব, কিন্তু তাত যিখিনি ওলাব তাৰ মানে শক্তি বা কাৰ্যক্ষমতাটো মানে বহুত হ্ৰাস পাই আহে। গতিকে এই দুটা কাৰণত আমাৰ শৰীৰত চুগাৰ বা গ্লুক'জৰ মাত্ৰা বাঢ়ি যায়, আৰু তাকে আমি ডায়েবেটিছ বা মধুমেহ ৰোগত আক্ৰান্ত বুলি কওঁ। গতিকে কথাটো মই যিমানবাৰ সূক্ষ্মভাৱে আপোনালোকক বুজাব চেষ্টা কৰিছোঁ সহজ ভাষাত, গতিকে সৰল ভাষাত কথাটো এনেকুৱা যে যেতিয়া ডায়েবেটিক বা মধুমেহত ভোগা ৰোগী এজনে, ৰোগী এজনৰ দেহত ইনসুলিনৰ যিটো ক্ৰিয়া সেইটো কমি যায়, শক্তি কমি যায়, তেতিয়া মানুহজনৰ দেহত চুগাৰৰ পৰিমাণ বা যথেষ্ট বাঢ়ি যায়। কিন্তু চুগাৰবিলাক বাঢ়ি যায় হয়, ই চেলবিলাকৰ ভিতৰত সোমাব নোৱাৰে, কাৰণ ইনসুলিনৰ কামটো কম, গতিকে ছিগনেলটো দিব নোৱাৰে চেলৰ ভিতৰত সোমাবৰ কাৰণে। গতিকে কথাটো এনেকুৱা, কিছুমানে হয়তো গ্লুক'জ যদি দেহত ইমান বাঢ়িয়ে যায়, এইটো এটা কুৱেশ্যন হয়, কিন্তু গ্লুক'জ বাঢ়ি যায় হয়, গ্লুক'জটো শক্তিৰ উৎস, তেতিয়াহ'লে মানুহজনৰ কাৰ্যক্ষমতা বা মানুহজনৰ ভালেই হ'ব লাগিছিল, বেমাৰ কেলেই হয় কথাটো ভাবিবলগীয়া কথা যে শক্তিৰ উৎস গ্লুক'জ দেহত মাত্ৰাধিক মানে হৈ পেলাই বৈ আছে অনবৰতে, তথাপি মানুহজনৰ কামত অহা নাই, বেমাৰেই হৈছে। কিয়? কাৰণটো সেইটোৱে যে ইনসুলিন দেহত প্ৰবাহিত হৈ আছে মাত্ৰাধিক চুগাৰ, মাত্ৰাধিক গ্লুক'জ, কিন্তু ই চেলবিলাকৰ ভিতৰত সোমাই সি তাৰ কামবিলাক কৰিব পৰা নাই চেলবিলাকৰ, গতিকে গ্লুক'জটো বেছি থাকি কি লাভ, একো লাভ হোৱা নাই, কেৱল সি তাৰ পাৰ্শ্বক্ৰিয়াবিলাকহে লাহে লাহে দেখাবলৈ আৰম্ভ কৰে, আৰু এই ডায়েবেটিছ মেলাইটিছৰ কমপ্লিকেশ্যনছবিলাক বা মধুমেহ ৰোগ, এইটোকেই মধুমেহ ৰোগ বুলি কয় আচলতে। এতিয়া আমি পৰৱৰ্তী খণ্ডত আমি আলোচনা কৰিম মধুমেহৰ প্ৰকাৰ, যে টাইপ ওৱান, জানো টাইপ ওৱান, টাইপ টু, এনেকৈ বিভিন্ন ধৰণে মধুমেহক ভাগ কৰা হৈছে। এতিয়া গতিকে আজি ধৰিবলৈকে আমি এইখিনি ক'লোঁ যে মধুমেহটো কিয় হয় পেংক্রিয়াসৰ পৰা ইনসুলিন ছিক্ৰেশ্যনত কিবা ডিফেক্ট, বা ইনসুলিন ঠিকেই ওলায় কিন্তু তাৰ
কাৰ্যক্ষমতাটো হ্ৰাস হয়। এই দুটা হলে দেহত চুগাৰৰ পৰিমাণ বাঢ়ি যায়। ধৰি লওক মই শেষত আজি বিদায় মাগিম আৰু এইখিনি কথাই ক'লোঁ, কেৱল এটা এক্সাম্পল দিছোঁ যে কথাটো কেনেকুৱা। আচলতে গ্লুকোজৰ মাজতেই থাকিল মানে, আপুনি ধৰক মাছ সাগৰত এজন মানুহে মানে পানীৰ কাৰণে হাহাকাৰ কৰি মৰিছে, তেওঁৰ লগত পানী লৈ গৈছিলে, পানীখিনি নোহোৱা হ'ল লাহে লাহে, কিন্তু তেওঁ পানীৰ মাজতেই আছে, কিন্তু তেওঁ পিয়াহ অত্যন্ত কণ্ঠ শুকাই গৈছে, তেওঁ পানী খাব পৰা নাই কাৰণ সাগৰৰ পানীটো খাব নোৱাৰি লুনিয়া। ঠিক তেনেকুৱা ডায়েবেটিছ বা মধুমেহত আক্ৰান্ত হোৱা মানুহজনৰো সেই একেই অৱস্থা। তেওঁৰ দেহত অনবৰতে বৈ আছে মাত্ৰাধিক গ্লুক'জ, কিন্তু কাৰ্যত মানুহজনৰ গ্লুক'জৰ যিটো কাম এইটো হোৱা নাই। এই গ্লুক'জবিলাক কোষৰ ভিতৰত সোমাব পৰা নাই আৰু এই লাহে লাহে এই ৰোগটোৱে এই মাত্ৰাধিক গ্লুক'জ যিটো অনবৰতে দেহত মানে বৈ আছে, ই লাহে লাহে কিডনী, হাৰ্ট, লাংছ, যি ব্ৰেইন সববিলাক অংগই বিকল হে কৰে, চকু, নাক, এভৰিথিং। আৰু এই কথাবিলাক আমি পিছত আলোচনা কৰিম। গতিকে আজিলৈ আমাৰ সময় হৈ আহিল। আজিৰ অনুষ্ঠান চাই কেনে পালে জনাব, আপোনালোকৰ কমেণ্টবিলাক পালে ভাল লাগে আৰু অলপ উৎসাহিত অনুভৱ কৰোঁ। গতিকে আজিৰ সময় হৈ আহিছে ডাক্তৰ ভূঞাৰ স্বাস্থ্য সংবাদ অনুষ্ঠানৰ। গতিকে আজিলৈ মই বিদায় মাগিছোঁ। শুভৰাত্ৰি, ধন্যবাদ।